ট্রায়েল দি থকা গাড়িখন আপুনি ভবার দরে সাধারণ গাড়ি নহয়। ইয়ার আছে কেইবাটাও অসাধারণ বৈশিষ্ট্য। তিনিচকীয়া এই গাড়িখন চলে ব্যাটারিত। প্রথম দেখাতেই মন মুহি দিব পৰা এই গাড়িখন নির্মাণ করে উলিয়াইছে জিটু উর্জা ইভি প্রাইভেট লিমিটেডর মুরব্বী জাইক্লং দৈমারিয়ে। শিক্ষাগত অর্হতাৰে এগৰাকী অভিযন্তা জাইক্লংয়ে কিন্তু পেশা হিচাপে বাছি ললে তেওঁৰ পিতৃৰ ব্যৱসায়। জাইক্লংৰ পিতৃৰ বাছৰ ব্যৱসায়তে মনোযোগ দিলে জাইক্লংয়ে। 2020ত চিন্তা কৰিছিল এখন গাড়ী নিৰ্মাণ কৰাৰ, তাৰে ফসল হিচাপে উৎপাদন কৰি উলিয়ালে এখন বিশেষ গাড়ী। এইখন হল জি ওয়ান ওয়ান আৰু এইখন বনোৱাৰ কোম্পানীটোৰ নাম হল উর্জা ইভি মোবিলিটি। জাইক্লং দৈমাৰী হল এই যি এখন গাড়ী আপুনি দেখিছে এই গাড়ীখনৰ নিৰ্মাতা। দুজন লোক বহিব পৰা এই গাড়ীখন নিৰ্মাণ আৰু প্ৰটোটাইপ বনোৱা আদিৰ বাবদ খৰচ হয় প্ৰায় 6 লাখ টকা। ইয়াৰে 5 লাখ টকা লাভ কৰিছিল চৰকাৰী আঁচনিৰ পৰা। ইণ্ডিয়া ষ্টাৰ্টআপ আঁচনিৰ পৰা লাভ কৰিলে এই ধনৰাশি। গাড়ীখনত আছে ছানৰুফ, বেটাৰী ষ্টাৰ্ট কৰিবলৈ আৱশ্যক মোবাইল এপ। প্ৰথম কথা হ'ল যে গাড়ীখন আৰম্ভ কৰিবলৈ হ'লে প্ৰথমতে মোবাইল দি পেলাই ইয়াত এক্টিভেট কৰিব লাগে, নহয় জানো? হয়, বেটাৰীটো মানে ৱেক আপ কৰিব লাগিব। গাড়ী ষ্টাৰ্ট হৈ গ'ল। হয়, আৰু ইয়াত কোনো গিয়াৰ ছিষ্টেম নাই, তাৰমানে এটা গিয়াৰতে গাড়ীখন চলে। এটা গিয়াৰতে গাড়ীখন চলে, কোনো গিয়াৰ নাই। আৰু ইয়াত ৰিভাৰ্চ আছে, বেক গিয়াৰ আছে। বেক গিয়াৰটো এইটো, নহয় জানো? এইটো এইটোৱে কৰিলে গাড়ীখন বেক গিয়াৰ। প্ৰথমতে আমি গাড়ীখন বেক গিয়াৰ কৰি দেখুৱাওঁ। যিহেতু গাড়ীখন বেক গিয়াৰ দিলোঁ, এক্সেলেটৰ টিপিলে এ আছে, গাড়ীখন এতিয়া আপোনাৰ বেক কলে কৰিব। চ' এনেকুৱা নহয় যে গাড়ীখন আগলৈ যাব, গাড়ীখন পিছুৱাবও পাৰে। গাড়ীখনৰ দাম 1.5 লাখৰ পৰা 3.5 লাখৰ ভিতৰত। সম্প্ৰতি নিৰ্মাতা জাইক্লংয়ে গাড়ীখনৰ বাবে বিনিয়োগকাৰী বা প্ৰতিষ্ঠান বিচাৰি আছে। কোনো প্ৰতিষ্ঠানে যদি গাড়ীখন নিৰ্মাণৰ আগ্ৰহ দেখুৱায় তেন্তে এই ক্ষেত্ৰত জাইক্লংৰ মূল চৰ্ত হ'ব গাড়ীখনৰ নিৰ্মাণ অসম বা উত্তৰ পূৰ্বাঞ্চলত হ'ব লাগিব। নীলয় ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।